উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ ধমক খালে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশে আদালতত সাম্প্ৰদায়িক মন্তব্য কৰি উচ্চতম ন্যায়ালয়ৰ ৰুখত উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ দেশৰ মুছলমান জনবসতিপূৰ্ণ অঞ্চলক পাকিস্তান আখ্যা দিছিল এজন ন্যায়াধীশে ন্যায়ালয়ৰ ধৰ্মনিৰপেক্ষতাক আঘাত খোদ ন্যায়াধীশৰ মুছলমান জনবসতি থকা অঞ্চলক পাকিস্তান আখ্যা দি উচ্চতম ন্যায়ালয়ৰ ৰুখত পৰিল কৰ্ণাটকৰ উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ ভি শ্ৰীসানন্দ ন্যায়াধীশ ভি শ্ৰীসানন্দৰ এই মন্তব্যত ক্ষোভ প্ৰকাশ কৰিছে উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠিত পাঁচজনীয়া বিচাৰপীঠে ভি শ্ৰীসানন্দক ন্যায়িক মৰ্যাদা অক্ষুণ্ণ ৰাখি কথা ক'বলৈ নিৰ্দেশ দিয়ে উল্লেখযোগ্য যে ঘৰৰ মালিক আৰু ভাড়াতীয়াৰ মাজত হোৱা বিবাদ সম্পৰ্কীয় এটা গোচৰৰ শুনানি গ্ৰহণ কৰাৰ সময়ত বেংগালুৰুৰ এটা বিশেষ অঞ্চলক পাকিস্তান বুলি আখ্যা দিছিল কৰ্ণাটক উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশগৰাকীয়ে এইদৰে কোৱা ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছিল পৰৱৰ্তী সময়ত ভি শ্ৰীসানন্দক এই ভাষ্যৰ বাবে তীব্ৰ নিন্দা কৰে উচ্চতম ন্যায়ালয়ে এনে অপ্ৰয়োজনীয় মন্তব্য দিয়াৰ পৰা বিৰত থাকিবলৈ উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশগৰাকীক সকীয়াই দিয়ে উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে লগতে এই সন্দৰ্ভত অহা দুদিনৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈও কৰ্ণাটক উচ্চ ন্যায়ালয়ক নিৰ্দেশ দিয়াৰ লগতে এটৰ্নি জেনেৰেল আৰু ছলিচিটৰ জেনেৰেলকো এই বিষয়টো সম্পৰ্কে নিজৰ পক্ষ আগবঢ়াবলৈ নিৰ্দেশ দিয়ে উচ্চতম ন্যায়ালয়